Hi guys. That's your Hi guys. তাছে ইয়া জলকিয়া কাটে যে দেখিছ না ইয়া মাংস বনা আছে মাংস হ্যালো এভরিওয়ান নতুনটা ব্লগলে আপনাকে স্বাগত জানাইছো এতিয়া মই বর্তমান আছো আমার পাইনটলা গাঁত আপনাক আগৰ ভিডিও ব্লগ দেখাইছিলু যে ভাওনা হৈ আছে আমার নাম ঘৰ আজি মানে নাট হামৰা হয় নাম ঘৰ আর তালে এতিয়া আহি আছো আমি বাকি সকলোখিনি আপোনালোকে দেখাই থাকিম বুলি ভাবিছো আশা কৰিছো আপোনালোকে ভিডিওটো শেষলৈকে চাব আৰু ভালো পাব আৰু মানুহ গোট খাইছেহি এতিয়া কণ কণ মাইনা মণিহঁত আহি পাইছেহি এইফালে ধুন্তি এইফালে তন্ময় ধুন্তি খালি গাটো বৰ ভাল নহয় আমি তাই আহিবলৈ ইচ্ছাই নাছিলে কিন্তু আমি লৈ আহিছোঁ আৰু তাক আমাৰ কাৰণে আহিছে ন ধুন্তি সেই বতৰ বেয়া বৰষুণ তিতিলে সেইটো কাৰণে অলপ গাটো ঠিক নহয় আৰু নামঘৰৰ ওচৰতে আমাৰ নবৌহঁতৰ ঘৰত মানে ল'ৰা ছোৱালীখিনি আছে আৰু তাত খানা হৈ আছে তাকে চাই থাকক আৰু খানাটো হৈ আছে নহয় আচলতে হ'বহে ৰাতিলৈ এতিয়া মানে যোগাৰটো কৰি আছে আৰু প্ৰীতি ভোজ এইফালে বৰদাই আৰু সৰুকীও আহিছে আমাৰ লগতে নামঘৰ পাই গ'লোহি ইয়াতে সোমাই সেৱাটো কৰি লওঁ আগতে এইফালে চব ইয়াতে বহি আছে কণমানীসকল আতি আহিলা এইফালে চব আহি গ'ল দেই এইয়া অকণ অকণ দেখাই দিছো কোন লুকাই আছে এইফালে এই কোন লুকাই আছে অঁ বাৰু ৰোৱা তোমালোক আমি খানা জেগা পাওঁগে দেই অঁ এইবাৰ মই দেখুৱাবলৈ লৈছোঁ খানা জেগালৈ আহি গ'লোঁ এইয়া নিৰামিষ ভাজি হৈ গ'ল দেই নিৰামিষ ভাজি হৈ গ'ল এইফালে ভাত হৈ গ'ল এয়া পচলা জ্বলা ভাজি হ'ব এইফালে মাছ ফ্ৰাই কৰি আছে কাষৰ দাই বনাই আছে তাৰপিছত এয়া জলকীয়া কাটে যে দেখিছে নাই মাংস বনাই আছে মাংস এয়া সন্ধিয়া লাগিলে এতিয়া আমি আহিছোঁ নামঘৰলৈ সোমাই যাওঁ এইফালে সূত্ৰ ন সূত্ৰ আৰু কি আছিলে সেইদিনাখন অঁ তুমি অঁ এইফালে কৃষ্ণ অঁ এয়াতো চিনি পাইছে আৰু ন হালব হালব আৰু কি আছিলে জুমন্ত আৰু এ তুমি তুমি অঁ আৰু এইফালে আছে গোটেইখিনি ডাঙৰ পাৰ্টি Hi guys. That's your name. Hi guys. How are you? Is that why? Hi guys. Hey, pale re, sab ka dekhai nisu. Hey. Oh, hey, rupi. Tu kile asla? Ali gi. Oh. Hey, are. Narada. Ei phale atke make konmani hakol modern dise. আৰু এইফালে আত্মীয় মাকে মৰণ দিছে দেই ভকতসকলক এইফালে এয়া নবৌহঁতে চাহ দি আছে আৰু এতিয়া কণমানীসকলক সেৱা কৰিবলৈ মাতিছে আৰু লগতে আমিও সেৱাটো কৰি লওঁ এইফালে এতিয়া নাম আৰম্ভ হৈছে আৰু এইফালে নাট সামৰাৰ আগতে এয়া বন্তি প্ৰজ্বলন কৰি লৈছে Oh, yeah.
নাট সামৰা হৈ গৈছে আৰু এতিয়া সেৱা লৈছে সকলোৱে। আমাৰ আজি এই নাট সামৰা অনুষ্ঠানতে ভাওনা উদযাপন সমিতিৰ তৰফৰ পৰা সামান্য আমি কিবা এটা উপহাৰ আগবঢ়াবলৈ বিচাৰিছোঁ। নামঘৰৰ আমাৰ নামৰ কাৰ্যসূচীৰ লগতে আমাৰ কাৰ্যসূচীও আগবঢ়াই নিবলৈ মই আমাৰ উদযাপন সমিতিৰ সম্পাদক হিংকু বৰঠাকুৰদেৱক মই হাত ধৰি ক'বলৈ অনুৰোধ জনালোঁ। আজি পানীতোলা নামঘৰত উপস্থিত সমূহ ভক্ত ভক্ত বৈষ্ণৱ তথা আমাৰ ভাৱৰ লগত জড়িত শিক্ষাগুৰুসকল আৰু আমাৰ মৰমৰ কণ কণ ছাত্ৰ ছাত্ৰীসকল, আমি তোমালোকক আশা কৰি এখনি মহাপৰীক্ষা নাট অভিনয় কৰিবলৈ আগবাঢ়িছিলোঁ। তোমালোকৰ দ্বাৰা ঐক্য দামোদৰ নাটকখনি আমি তোমালোকৰ অভিনয়ত যথেষ্ট আলপুত হৈছোঁ। আমি যেনেকৈ আশা কৰিছিলোঁ তেনেকৈ তোমালোকে অভিনয় কৰি দেখুৱালা। আশা কৰিছোঁ ভৱিষ্যতে ইয়াতকৈ আৰু চাৰিগুণ বেছিকৈ তোমালোকে এনে অভিনয় কৰিব লাগিব। আৰু আমি এয়া আৰম্ভণিহে, আমাৰ এই বিদ্যালয়খনৰ পৰা তোমালোকৰ যিখিনি পাৰদৰ্শিতা প্ৰকাশ কৰিব লাগিব, আগবঢ়াই নিব লাগিব। তোমালোকে কি সুবিধা অসুবিধা তোমালোকৰ অভিজ্ঞতাখিনি আমি তোমালোকৰ পৰা জানিব বিচাৰিছোঁ। ধন্যবাদ জনাইছোঁ যে আমাক ইমানখিনি সহায় কৰাৰ কাৰণে, বহুত শিকিব পাৰিলোঁ তাৰপৰা। আৰু শিকিবলৈ মন আছে নাই? প্ৰথম ভাল কৰিছোঁ, কি লাগিলে তাকে কোৱা। শ্ৰদ্ধা আৰু গুৰুসকল, মোৰ ভাওনা কৰি ভালেই লাগিলে। প্ৰথমবাৰৰ বাবে কৰিছিলোঁ, বহুত ভালকৈ শিকালে আৰু ভৱিষ্যতে এনেকৈ কৰি যাম ভাওনা, তাকে কৰোঁ। ধন্যবাদ। আৰু এইফালে মুখ্য প্ৰশিক্ষক উদয়দত্তদেৱে দুআষাৰ ক'ব। উপস্থিত পানীতোলা গাঁৱৰ নামঘৰত সমবেত ভকত বৈষ্ণৱসকল, আই মাতৃসকল, আমাৰ দীপ্ৰ দামোদৰ নাটখনিৰ পৰিচালনাৰ দিশত থকা পলাশ গগৈ আৰু বুবু গগৈ, গোটেই অনুষ্ঠানটো উদ্যোগ লোৱা অংকুৰণ শিল্পী সমাজৰ সমূহ সদস্যলৈ মই আন্তৰিক শ্ৰদ্ধা নিবেদন কৰিছোঁ। শংকৰদেৱ মাধৱদেৱে যিখিনি জানিছিলে সেইখিনি সাধাৰণ মানুহক শিকাবলৈ বিচাৰিছিলে আৰু তেওঁলোকে সাধাৰণ মানুহখিনিক তেওঁলোকৰ শাৰীলৈ লৈ যাবলৈ হাতত হাত ধৰি অসমীয়া জাতিটোক, গোটেই জাতিটোক একেলগে আমি বিশ্ব দৰবাৰত তেওঁলোকে চিনাকি কৰাই দিবৰ কাৰণে বহুত যত্ন কৰিলে, বহুত ত্যাগ কৰিলে। জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণু ৰাভা, এইখিনি ভূপেন হাজৰিকা সকলোৱে বহুত চেষ্টা কৰি আছে আৰু তেওঁলোকৰ আদৰ্শবিলাক আমি ল'ব লাগিব। দেই তোমালোকে পাৰিবা, তোমালোকৰ একদম প্ৰথমৰ পৰা পাইছোঁ, খুব ধুনীয়াকৈ তোমালোক। আৰু এতিয়া ভাওনা দিনাখনৰ দুটামান ক্লিপ আপোনালোকক ইয়াতে লগ লগাই দিছোঁ, কাৰণ তেখেত আজি উপস্থিত নাই। আৰু এখেত হৈছে প্ৰশিক্ষক অঞ্জন বৰুৱাদেৱ, সম্বৰ্ধনা জনোৱাৰ মুহূৰ্তত। এখেত হ'ল দুহাৰ প্ৰশিক্ষক পলাশ গগৈদেৱ আৰু অন্য এজন দুহাৰ প্ৰশিক্ষক বিজু গগৈদেৱ। আমি উপহাৰসমূহ প্ৰদান কৰিবলৈ আমাৰ ইতিমধ্যে অংকন শিল্পী সমাজৰ পৰিচালনা সমিতিৰ বিষয়ববীয়াৰ লগতে অংকন শিল্পী সমাজৰ আই মাতৃসকল আছে। সেইফালৰ পৰা দিয়া, সেইফালৰ পৰা দিয়া একো নহয়। আর
আৰু কণমানি এজন উপস্থিত নাই, তাৰবাবে দেউতাকে এয়া উপহাৰটো গ্ৰহণ কৰিছে। আৰু এতিয়া প্ৰসাদ বিলালে এয়া সকলোৱে মিলি পেলাই একেলগে খাইছে। আৰু আৰু এইফালে আমাকো দিলে প্ৰসাদ, আমি খাই লওঁ। আৰু এতিয়া আহি গ'লোঁ ভোজৰ জেগালৈ। এয়া কণমানিসকল বহিছে আৰু এইফালে ভাত দি গৈছে, সকলোৱে লাগি আছে আৰু কামত। আৰু এনেদৰে সকলোৱে মিলি খানাটো খোৱাৰ আনন্দই বেলেগ। ধুনীয়া খাবি দেই। খালা নেকি? খালা? টোপনি দিলে। এইফালে চব খাই বৈ আজৰি হৈ বহিছে। কেনেকুৱা লাগিলে খানা? জোকে কা নেই? এতিয়া আমি বহিছো দেই খাবলে আত্মীয়, এতিয়া আমি খাই লওঁ। এইফালে চবে খাই আছে। আৰু এইফালে ইয়াতে ভাত খালো নবৌ এটা ঘৰত। নবৌ হয়, মোৰ বাও হয় বাৰু, বিয়াৰ আগতে বা আছিলে, হয়নে? বিয়াৰ পিছত নবৌ। আজি আমাৰ নাথ সামৰা অনুষ্ঠান বুলি আৰু ল'ৰাসকলৰ ভাওনা শেষত মানে আমি প্ৰীতিভোজ বুলি আজি আয়োজন কৰিছোঁ। ইয়াতে সকলোখিনি লগ লাগিছে। তাৰপিছতে মানে আগলৈও জানে ল'ৰাখিনি ভালদৰে আগলৈ আগবাঢ়ি যাব পাৰে, সেইটো কাৰণে আমি সকলোকে এইখিনি অনুপ্ৰেৰণা যোগাবলৈ বুলিয়ে আমি অলপ অলপ কিবা কিবি উপহাৰো দিছোঁ। আৰু ভাল লাগিলে আজি অনুষ্ঠানটোত আহি পেলাই। আৰু কোনোবা কিবা ক'ব নি? ভাল লাগিলে। আৰু আজি ভিডিঅ'টো ইমানতে সামৰো বুলি ভাবিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো অলপ হ'লেও ভাল পালে। তেন্তে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু।